ভাল আশা কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে নিশ্চয় মোতকৈ বেছিকৈ গম পাইছে, কাৰণ আপোনালোকৰ ওচৰত মানে গোটেইখিনি ৰিপৰ্ট ইতিমধ্যে আহি পৰিছে, গতিকে এটা ভাল ফলাফল আশা কৰিছোঁ। আপোনাৰ প্ৰতিদ্বন্দ্বী মীৰা বৰঠাকুৰ বাইদেউ কৈছে যে এটা হ'লে ভোটত জয়লাভ কৰিব, এই ক্ষেত্ৰত আপুনি কিবা ক'ব? ইয়াত ক'বলগীয়া একো নাই, কাৰণ তেখেতেও যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিছে, গতিকে সকলোৱে আশা কৰাৰ অধিকাৰ আছে আৰু সকলোৱে নিজে আশা কৰিব যে তেখেতে ভাল হ'ব, কিন্তু আজিও কিছু ঘণ্টাৰ পিছতে আপোনালোকে ফলাফল পাবলৈ সক্ষম হ'ব, গতিকে সকলো কথা ওলাব আৰু ফলাফল আমিও আশা কৰিছোঁ যে ফলাফল আমাৰ ভাল হ'ব, যিহেতু আৰম্ভণি খুব সুন্দৰ হৈছে। আপুনি আশা নকৰে নেকি কিমানমান ভোটত জয়লাভ কৰিব? খুব ভাল মাৰ্জিন এটা পাই পেলাই আমি জয়লাভ কৰিম, সেইটো মই জানো। ভাল আশা কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে নিশ্চয় মোতকৈ বেছিকৈ গম পাইছে, কাৰণ আপোনালোকৰ ওচৰত মানে গোটেইখিনি ৰিপৰ্ট ইতিমধ্যে আহি পৰিছে, গতিকে এটা ভাল ফলাফল আশা কৰিছোঁ। আপোনাৰ প্ৰতিদ্বন্দ্বী মীৰা বৰঠাকুৰ বাইদেউ কৈছে যে এটা হ'লে ভোটত জয়লাভ কৰিব, এই ক্ষেত্ৰত আপুনি কিবা ক'ব? ইয়াত ক'বলগীয়া একো নাই, কাৰণ তেখেতেও যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিছে, গতিকে সকলোৱে আশা কৰাৰ অধিকাৰ আছে আৰু সকলোৱে নিজে আশা কৰিব যে তেখেতে ভাল হ'ব, কিন্তু আজিও কিছু ঘণ্টাৰ পিছতে আপোনালোকে ফলাফল পাবলৈ সক্ষম হ'ব, গতিকে সকলো কথা ওলাব আৰু ফলাফল আমিও আশা কৰিছোঁ যে ফলাফল আমাৰ ভাল হ'ব, যিহেতু আৰম্ভণি খুব সুন্দৰ হৈছে। আপুনি আশা নকৰে নেকি কিমানমান ভোটত জয়লাভ কৰিব? খুব ভাল মাৰ্জিন এটা পাই পেলাই আমি জয়লাভ কৰিম, সেইটো মই জানো। ভাল আশা কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে নিশ্চয় মোতকৈ বেছিকৈ গম পাইছে, কাৰণ আপোনালোকৰ ওচৰত মানে গোটেইখিনি ৰিপৰ্ট ইতিমধ্যে আহি পৰিছে, গতিকে এটা ভাল ফলাফল আশা কৰিছোঁ। আপোনাৰ প্ৰতিদ্বন্দ্বী মীৰা বৰঠাকুৰ বাইদেউ কৈছে যে এটা হ'লে ভোটত জয়লাভ কৰিব, এই ক্ষেত্ৰত আপুনি কিবা ক'ব? ইয়াত ক'বলগীয়া একো নাই, কাৰণ তেখেতেও যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিছে, গতিকে সকলোৱে আশা কৰাৰ অধিকাৰ আছে আৰু সকলোৱে নিজে আশা কৰিব যে তেখেতে ভাল হ'ব, কিন্তু আজিও কিছু ঘণ্টাৰ পিছতে আপোনালোকে ফলাফল পাবলৈ সক্ষম হ'ব, গতিকে সকলো কথা ওলাব আৰু ফলাফল আমিও আশা কৰিছোঁ যে ফলাফল আমাৰ ভাল হ'ব, যিহেতু আৰম্ভণি খুব সুন্দৰ হৈছে। আপুনি আশা নকৰে নেকি কিমানমান ভোটত জয়লাভ কৰিব? খুব ভাল মাৰ্জিন এটা পাই পেলাই আমি জয়লাভ কৰিম, সেইটো মই জানো। ভাল আশা কৰিছোঁ আৰু ইতিমধ্যে আপোনালোকে নিশ্চয় মোতকৈ বেছিকৈ গম পাইছে, কাৰণ আপোনালোকৰ ওচৰত মানে গোটেইখিনি ৰিপৰ্ট ইতিমধ্যে আহি পৰিছে, গতিকে এটা ভাল ফলাফল আশা কৰিছোঁ। আপোনাৰ প্ৰতিদ্বন্দ্বী মীৰা বৰঠাকুৰ বাইদেউ কৈছে যে এটা হ'লে ভোটত জয়লাভ কৰিব, এই ক্ষেত্ৰত আপুনি কিবা ক'ব? ইয়াত ক'বলগীয়া একো নাই, কাৰণ তেখেতেও যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিছে, গতিকে সকলোৱে আশা কৰাৰ অধিকাৰ আছে আৰু সকলোৱে নিজে আশা কৰিব যে তেখেতে ভাল হ'ব, কিন্তু আজিও কিছু ঘণ্টাৰ পিছতে আপোনালোকে ফলাফল পাবলৈ সক্ষম হ'ব, গতিকে সকলো কথা ওলাব আৰু ফলাফল আমিও আশা কৰিছোঁ যে ফলাফল আমাৰ ভাল হ'ব, যিহেতু আৰম্ভণি খুব সুন্দৰ হৈছে। আপুনি আশা নকৰে নেকি কিমানমান ভোটত জয়লাভ কৰিব? খুব ভাল মাৰ্জিন এটা পাই পেলাই আমি জয়লাভ কৰিম, সেইটো মই জানো।